প্রথম দিনাই কেনা লগা মেট্রিকত আতরা নাই বেমেজালি অসমীয়া প্রশ্ন কাকতেরে ইংরাজী বিষয়ৰ পৰীক্ষা পতাৰ চেষ্টা চলোৱা সেবাই সোমবাৰে সমাজ বিজ্ঞানৰ পৰীক্ষা দিবলৈ অহা পৰীক্ষাৰ্থীৰ হাতত তুলি দিলে সাধাৰণ বিজ্ঞানৰ প্রশ্ন কাকত কার্বি আংলঙৰ পিছত এইবাৰ কোকৰাঝাৰৰ ডি এন হিম্মত সিংগা হাইস্কুলত পৰীক্ষা দিবলৈ আহি মূৰে কপালে হাত দিব লগা হল ছাত্ৰ ছাত্ৰীয়ে যেতিয়া বেল কিবা দিয়া নাই ওয়ার্নিং এটা দিয়ে না তাৰপিছত এতিয়া মানে দেখিলোঁ টাইমটো হৈ গ'ল দিয়া নাই তাৰপিছত পুলিচো দেখা পালোঁ পিছত মানে ইজনে সিজনে এনেকৈ কৈ আছে যে কিবা কোৱেশ্যনটো বোলে বেলেগ হৈ আহিছে আর কি সমাজ বিজ্ঞানৰ পৰীক্ষাত সাধারণ বিজ্ঞানের প্রশ্ন কাকত দেখি হুয়া দোয়া লাগিল শিক্ষকরও লগে লগে আরম্ভ হল দৌড়া দৌড়ি পরীক্ষা কেন্দ্রের পর থানালৈ গাড়ি দৌড়াই শিক্ষকে সলাই আনিলে প্রশ্ন কাকত অবশেষত 15 মিনিট পলমকৈ কোকৰাঝাৰৰ ডি এন হিম্মত সিংগা হাইস্কুলত আরম্ভ হল সমাজ বিজ্ঞানের পরীক্ষা কুৱেশ্যন পেপাৰৰ যিটো পেকেট আছিলে ডি এন হিম্মত সিংগাৰ সেইটো ওপৰত লিখা আছিলে যে জেনেৰেল চৰি ছ'চিয়েল ছায়েন্স বুলি কিন্তু ভিতৰত কুৱেশ্যনটো আছিলে জেনেৰেল ছায়েন্স কিন্তু এইবাৰৰ যিটো পেকিং সেই পেকিংটো এনেকুৱা ধুনীয়াকৈ কৰিছে যে ওপৰত কিবা বাই চান্স যদি বেলেগ ছাবজেক্টৰ যদি ছাবজেক্টটো থাকে তথাপিও ভিতৰত আমি দেখা পাওঁ যিটোকে ট্ৰান্সপাৰেঞ্চি আছে কাৰণ ভিতৰতো আৰু পেক কৰা থাকে গতিকে সেইটো দেখাৰ লগে লগে মোক ইনফৰ্মেশ্যনটো দিছে আৰু লগে লগে আমি মানে সেৱাক আমি জনাই দিছোঁ চেয়াৰমেন ছাৰক জনাই দিছোঁ তাৰপিছত লগে লগে আমি থানাত গৈ পেলাই সেইটো ৰাখি আকৌ আমি মানে বেলেগ এটা যিটো আমাৰ আজি হ'ব লাগিছিলে মানে এই ছ'চিয়েল ছায়েন্স তো সেইটো আনিছোঁ আৰু আমি টাইমতেই প্ৰায় পোৱা নিচিনা বুলি আমি ক'ব লাগিব মেট্ৰিক পৰীক্ষাৰ প্ৰথম দিনা বৰাক উপত্যকাত প্ৰশ্ন কাকত ভাইৰেল হোৱাৰ ঘটনাৰ কোনো সদুত্তৰ নাপালে ৰাজ্যবাসীয়ে কাৰ ভুলৰ বাবে মেট্ৰিক পৰীক্ষাত বাৰে বাৰে হৈ আছে এনে কাণ্ড দুদিনৰ পৰীক্ষাত ধাৰাবাহিক বিসংগতিৰ বাবে দায়ী কোন থানা কৰ্তৃপক্ষ নে পৰীক্ষা কেন্দ্ৰৰ দায়িত্ব থকা বিষয়া কোনে দিব এই প্ৰশ্নসমূহৰ উত্তৰ কোকৰাঝাৰৰ পৰা সুৰক বসুমতাৰীৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট